আর এই মুহূর্তে ব্রেকিং নিউজ আমাৰ হাতলৈ আহি পৰিছে জৰহাটৰ ষ্ট্ৰং ৰুমত হেৰাল মক পোল কৰা 24টা ইভিএমৰ তথ্য কৰ্তব্যৰত কৰ্মচাৰীৰ অৱহেলাৰ বাবে হেৰাইছে মক পোলৰ ফলাফল থোৱা বাকসপুৰ আৰু পটিনিকা ষ্ট্ৰং ৰুমৰ তলা বন্ধ কৰিবলৈ গৈ লাগিছিল হুৱা দুৱা অৱহেকত ৰাজনৈতিক দলসমূহৰ আপত্তিবিহীন প্ৰমাণপত্ৰ লৈ তলা বন্ধ কৰা হয় ষ্ট্ৰং ৰুমৰ আৰু এই ঘটনাই জৰহাটবাসীৰ লগতে জৰহাট জিলা প্ৰশাসনৰ ভিতৰ চলাচৰাটো সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্যৰ কেনেদৰে হেৰাব পাৰে বা কেনেদৰে এই ধৰণৰ খেলিমেলি হ'ব পাৰে লৈ এটা যথেষ্ট প্ৰশ্নৰ সৃষ্টি হৈছে জৰহাটৰ ঘটনা জৰহাটৰ ষ্ট্ৰং ৰুমত হেৰাইছে মক পোলৰ 24টা কৈ ইভিএমৰ তথ্য তথ্যপাতি কি ধৰণে হেৰাল তাকে লৈ এটা প্ৰশ্ন উত্থাপন হৈছে চাঞ্চল্যৰ সৃষ্টি হৈছে ঘটনাৰ পিছতে জৰহাটৰ ষ্ট্ৰং ৰুমত এই কাণ্ড জৰহাটৰ ষ্ট্ৰং ৰুমত হেৰাল মক পোল কৰা 24টা ইভিএমৰ তথ্য কৰ্তব্যৰত কৰ্মচাৰীৰ অৱহেলাৰ বাবে হেৰাইছে মক পোলৰ ফলাফল থোৱা বাকসপুৰ প্ৰতিনিশা ষ্ট্ৰং ৰুমৰ তলা বন্ধ কৰিবলৈ গৈ লাগিছিল হোৱা দুৱা অৱশেষত ৰাজনৈতিক দলসমূহৰ আপত্তিবিহীন প্ৰমাণ পত্ৰ লৈহে তলা বন্ধ কৰা হয় ষ্ট্ৰং ৰুমটোৰ আৰু এই ঘটনাই কিন্তু জৰহাটবাসীৰ মাজত সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়াৰ লগতে জৰহাট জিলা প্ৰশাসনৰ ভিতৰ চৰাটো সৃষ্টি কৰিছে কিছু চাঞ্চল্যৰ ৰাজনৈতিক দলৰ উপস্থিতিত পিছত তলা বন্ধ কৰা হয় জৰহাট জিলা প্ৰশাসনৰ ভিতৰ চৰাত এক প্ৰকাৰ এতিয়া খলকণিৰ সৃষ্টি হৈছে এই ঘটনাৰ পিছতে জৰহাটৰ ষ্ট্ৰং ৰুমত হেৰাইছে মক পোলৰ তথ্য থকা বাকচ 24টাকৈ ইভিএমৰ তথ্য হেৰাইছে কৰ্তব্যৰত কৰ্মচাৰীৰ অৱহেলা হেমাহিৰ বাবে এই অভিযোগ উত্থাপন হৈছে যে এই ঘটনা সংঘটিত হ'ল ফোনযোগে সংযুক্ত হৈছো জৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম কি হৈছিল ষ্ট্ৰং ৰুমটোত সকলো টিকেট সংগ্ৰহ কৰা হৈছিলে আৰু সংগ্ৰহ কৰা অন্তত সেই ষ্ট্ৰং ৰুমত যেতিয়া চবলৈ যোৱা হয় সেই মুহূৰ্তত পোহৰলৈ আহে যে 24টা যি ইভিএমৰ যি মক পোল কৰা হৈছিলে সেই মক পোল কৰা যিসমূহ তথ্য সেই তথ্যসমূহ নাই দুটা ট্ৰাংকত থোৱা হৈছিলে সেই ট্ৰাংক দুটা বিচাৰি পোৱা নগ'ল আৰু প্ৰতি নিশা 3 বজাতে সকলো যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ হৈছে ষ্ট্ৰং ৰুমত তলাবন্ধ কৰিবলৈ কিন্তু সেই 24টা ইভিএমৰ মক পোলৰ তথ্য নোপোৱাৰ বাবে প্ৰতি পুৱা 6:30 বজালৈকে সকলোৱে কেতিয়া বিচাৰি হাবাতুৰি খাব লগা হয় আৰু অৱশেষত বিচাৰি নোপোৱাৰ অন্তত সকলো ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ উপস্থিতিত তেওঁলোকৰ পৰা আপত্তিবিহীন প্ৰমাণ পত্ৰ লৈ বৰ্তমান ষ্ট্ৰং ৰুমত ই ভি এম সমূহ ৰখা হৈছে আৰু সময় দিয়া হৈছে যি সংশ্লিষ্ট যিসকল কৰ্মচাৰী বা বিষয়াৰ দায়িত্বত আছিলে সেই মক পোলৰ যিসমূহ তথ্য কোৱা হৈছিলে সেই ট্ৰাংক দুটা বিচাৰি বৰ্তমানো যোৱা জিলা প্ৰশাসনে তেওঁলোকৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু হাতত তেওঁলোকৰ সময় আছে যিহেতু ইয়াৰ যি মূল ভোটদান প্ৰক্ৰিয়া হৈছে তাৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই ই ভি এমসমূহ প্ৰকৃততে বিচাৰি পোৱা নগৈছে 24টা মক পোলৰ তথ্য যি বিচাৰি পোৱা নগৈছিলে সেইসমূহ পাছত বিচাৰি পোৱা গ'ল বুলি আমাৰ প্ৰশাসনৰ সূত্ৰই জানিবলৈ দিছে কিন্তু আমি যেতিয়া নিজাববীয়াকৈ এই বিষয়টো সন্দৰ্ভত অনুসন্ধান কৰিলোঁ তেতিয়া আমি জানিব পাৰিলোঁ যে পুৱা 6:30 বজালৈকে তেওঁলোকে এইসমূহ বিচাৰি হাবাচুৰি খোৱাৰ অন্তত তেওঁলোকে বিচাৰি নাপালে অৰ্থাৎ তাত বহুত ট্ৰাংক আছিলে আৰু প্ৰতিটো ট্ৰাংক খুলি খুলি তেওঁলোকে চাইছিল যদিও সেই মক পোলৰ 24টা ই ভি এমৰ মক পোলৰ তথ্য থকা ট্ৰাংক দুটা বিচাৰি নাপালে নোপোৱাৰ অন্তত তেওঁলোকে 6:30 বজাত ষ্ট্ৰং ৰুম তলাবন্ধ কৰিব লগা হয় আৰু তাৰপিছতো তেওঁলোকে এইসমূহৰ বিচাৰি তেওঁলোকৰ যি অনুসন্ধান অব্যাহত ৰাখিছে কিন্তু বৰ্তমানলৈকে পোৱা নাই বুলি আমি জানিব পাৰিছোঁ এই ক্ষেত্ৰত প্ৰশাসনে মৌনতা অৱলম্বন কৰিলেও এই নিৰ্বাচনৰ দায়িত্ব যিসকল বিষয়া কৰ্মচাৰী নিয়োজিত হৈ আছিলে তেওঁলোকৰ একাংশৰ দায়িত্বহীনতাৰ বাবে বাবেই যে এই ঘটনা সংঘটিত হৈছে সেয়া নিশ্চিত কিন্তু যোৱাটো উপায়ুক্তগৰাকীয়ে সমস্ত পৰিস্থিতি সুন্দৰকৈ চম্ভালি যাতে ইয়াৰ ফলত কোনো অনাহত পৰিস্থিতি সৃষ্টি নহয় তাৰ ব্যৱস্থা ইতিমধ্যে কৰিছে কিন্তু গীতাশ্ৰী একাংশ যে কৰ্মচাৰীৰ দায়িত্বহীনতা আছে সেই কথা এই ঘটনাই পুনৰবাৰ উদঙাই দিছে কিয়নো নিৰ্বাচন হৈ যোৱাৰ অন্তত যিসমূহ ই ভি এমসমূহ অনা হৈছিলে অনাৰ অন্তত ষ্ট্ৰং ৰুমত ভৰাব লাগে যিসমূহ নিৰ্বাচন আয়োগৰ যি নিৰ্দেশনাৱলী আছে সেই অনুসৰি তেওঁলোকে ষ্ট্ৰং ৰুমত এইসমূহ ভৰাব লাগে তাৰ প্ৰাক্ষণতে সকলো যাৱতীয় প্ৰস্তুতি হৈ যোৱাৰ অন্তত এই কথা পোহৰলৈ আহিছিল যে 24টা মক পোলৰ তথ্য নাছিলে মক পোলৰ তথ্য বিচাৰি পোৱা নাছিলে আৰু নথকাৰ অন্ততে সমগ্ৰ প্ৰশাসন যন্ত্ৰৰ ভিতৰত চোৱাতে হোৱা যোৱা পৰিস্থিতিৰ সৃষ্টি হয় আৰু যেতিয়া তেওঁলোকে এইসমূহ বিচাৰি নাপালে নোপোৱাকৈয়ে ই ভি এম
সমূহ সংগ্ৰহৰ ভিতৰত ভৰাই সেয়া তলাবন্ধ কৰিব লগা হয় আৰু বৰ্তমান এই সন্দৰ্ভত আমি জানিব পৰা মতে নিৰ্বাচনৰ যি সংশ্লিষ্ট বিষয়া তথা জিলা প্ৰশাসনে এই ক্ষেত্ৰত এতিয়া তদন্ত অব্যাহত ৰাখিছে আৰু আজি বিয়লি ভাগত এখন মিটিং অনুষ্ঠিত হোৱাৰ কথা আছে আৰু যিসমূহ সংশ্লিষ্ট বিষয়া কৰ্মচাৰী ইয়াৰ লগত জড়িত আছিলে তেওঁলোকক লগত লৈ পুনৰ সেই চাংসমূহৰ বিষয়ৰ সম্ভাৱনা আছে। হয়, ধন্যবাদ জ্ঞাপন কৰিছো এইখিনি তথ্য দিয়াৰ বাবে। কিন্তু এটা ঘটনা আৰু এই ঘটনা এক প্ৰকাৰ এই দায়িত্বহীনতা যেন পোহৰ লৈ আনিছে। দায়িত্বজ্ঞানহীন কাণ্ড কিছু কৰ্মচাৰীৰ হৈছে, যাৰ পৰিপ্ৰেক্ষিততে কিছু কৰ্মচাৰীয়ে কৰিছে তেনে কাণ্ড, যাৰ পৰিপ্ৰেক্ষিততে আচলতে এনেকুৱা খেলি মেলি বা বেমেজালিৰ সৃষ্টি হ'ল এটা ষ্ট্ৰংৰুমৰ ভিতৰত। যদিও বা সেয়া মক পলৰ ই ভি এমৰ তথ্য আছিল, কিন্তু মক পলৰ তথ্য থকা সেই ই ভি এমকেইটা ষ্ট্ৰংৰুমৰ সৈতে জড়িত, তেনে পৰিপ্ৰেক্ষিতত ষ্ট্ৰংৰুমত ৰখা এইখিনি বাকচ ক'ত কেনেধৰণে হেৰাল বা ক'ত কেনেধৰণে ইফাল সিফাল হ'ল তাকে লৈ কিন্তু যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এক প্ৰকাৰে এটা কথা পোহৰ লৈ আহিছে বা প্ৰমাণিত হৈছে এই ঘটনা যে দায়িত্ব সহকাৰে যে একাংশ বিষয়া কৰ্মচাৰীয়ে নিজৰ দায়িত্ব পালন কৰা নাই সেই কথাটো এক প্ৰকাৰ প্ৰমাণিত হৈছে এই বেমেজালি পোহৰলৈ অহাৰ লগে লগে।